বন্ধুসকল ৰাতিপুৱাৰ ভাতৰ কাঁহীখন ইমান ধুনীয়াকৈ গৰমৰ ভাতটো ওলা আছে দেখিছেনে এইফালে আছে কচু বনৰীয়া কচু আৰু মাছৰ মানে শুকতি মাছ দিছিলে নেকি জান শুকান মাছ শুকান মাছ আৰু জালুক আৰু এইফালে মোৰ আজি প্ৰিয় জলকীয়াটো নাই হ'লেও মানে কি জালুক দিছে যিহেতুকে হ'লেও মানে কি মোক অকণমান প্ৰিয় জলকীয়াটো লাগেই সেইটো কাৰণে অকণমানকৈ থাকিলে সেইকণকে লৈছোঁ আৰু নিমখ এজোপা ৰাতিপুৱা ভাত মুঠি আজি মই এনেধৰণেই ল'লোঁ আৰু মোৰ এইটো চিনটেক্সটো থাকিবই আৰু লগত আৰু বিশেষকে এতিয়া মানে যিহেতুকে বন্ধুসকল কামলৈ যাবলৈ হ'ল সেইটো কাৰণে ভাবিলো অলপ লৰালৈকে ভাত কেইটামান খাওঁ আৰু সোনকালে কামলৈ যাওঁ যিহেতুকে সোমবাৰ আহ এনেধৰণে সানি লৈছো ভাতটো দেখিছেনে আৰু এনেকে এঘৰা ললো চিৰাম বুলি কৈ এঘৰাটো এনেকে ভৰাই দিলো দেই ভাল লগা মানে শুকান মাছ দিছেনে এইটো এনেধৰণে কচু শাকবিলাক খাব লাগে মানে পইচা থকা মানুহসকলেতো আৰু নাখায় কাৰণ বেয়া পাব নালাগে দেই কিন্তু বহুসংখ্যক ব্যক্তিয়ে নাখায় মানে আৰু বিশেষকে আজিকালি প্ৰজন্মৰ বোৱাৰীসকলেতো এনেধৰণে বুটলি কচু শাকণ বনায় কেতিয়াও নুখুৱায় হাত সজুৱাব কচু কাটিলে বুলি কৈও থয় মানে সেইটো কাৰণে আমাৰ আকৌ নহয় মানে বিশেষকে আমাৰ জানমনীয়ে খুৱায় ভালদৰে খায় এই শাক কণৰ সমান কেতিয়াও হ'ব নোৱাৰে আপুনি মাছ মাংস ধেৰ অজস্ৰ মাত নহব পাৰিব কিন্তু এই শাকখনৰ মানে থলুৱাৰ বনৰীয়া শাক পাচলিবিলাকৰ সোৱাদটো কিন্তু কতো নাপায় মজা কচু শাকৰ এটা নিয়ম আছে ওলাওতে আৰু সোমাওতে খাব লাগে মানে বুজি পাইছোনে যেতিয়া প্ৰথম ওলায় তেতিয়া খুব খাব লাগে আৰু যেতিয়া শেষৰ টাইম সেই টাইমটোত খুব খাব লাগে মোৰ যেনিবা বাৰ মাহে থাকে বুলি ক'লেও বেয়া নহয় বন্ধুসকল কাৰণ আমাৰ শাক পাচলি বৰ ভাল ভাল শাক পাচলি কিনি আনি খাব পৰা যিহেতুকে মৰ্দম নাই সেইটো কাৰণে আমি বনৰীয়া শাক পাচলিবিলাকে বুটলি খুব খাওঁ আৰু ভাল পাওঁ জলকীয়াটো নাইকিয়া হ'লেও একামো খাই গৈ ন বি জলিকাটো একামো নোখোৱালৈকে মনটোৱে ভাল নালাগে দিয়কচোন আৰু মানে এনেকে মই খৰকে ল'ম ভাতটো এনেকে লৈ মই এনেকে ভৰাই ভাল পাওঁ মজা লাগিছ আপোনালোকেও এনেধৰণৰ কচু শাক আইদেন বনাই খাই চাব গৰম ভাতৰ লগত ইমান ভাল লাগে জনাব আৰু বিশেষকৈ বন্ধুসকল ভিডিঅ'টো বৰ বেছি দীঘল নকৰোঁ কাৰণ বৰ বেছি দীঘল ভিডিঅ' চাবলৈও বেয়া লাগে নহয়নে সেইটো কাৰণে ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ যদি ভিডিঅ'টো ভাল পায় লাইক এটা শ্বেয়াৰ এটা আৰু কমেণ্ট কৰি জনাব যিসকলে পেজটো ফ'ল' কৰা নাই ফ'ল' কৰি ল'ব এয়াই হ'ল আজি আমাৰ থলুৱা শাক পাচলি শাক পাচলি মানে কৈছোৱেই আপোনালোকক বহুতে দৰমতি বুলি কয় মানে ৰাতি হ'লে দৰমতি বুলি কয় দিনত কচু শাক বুলিয়ে কৈ দিছোঁ কচু শাক আৰু শুকান মাছৰ জালুকীয়াৰ আঞ্জা আছিল আজি এতিয়ালৈ বাই বাই